भंटी भी ड्रुगढ़ ड्रुगढ़ मरणले मरणले गई फुरीबले ठीक है तेहले गाइज अपने भिडियो ब्लग तो चाय थी मैं मैंने अकवेश तो देखा दीम जेठाई घर और भन्टे मोबाइल के मेकअप तो करे मैं देखा दीम भाई सीमानी और ठीक है। सो गाइज मैं पिंधिल जेकेट और डेनिम इफले ड्रेस और इफले जूता हाँ यूर मोर लुक हो गल आज लुक तो सो इतना देरी नक। सो गाइज मैं इतना आसो इफले बागस तलत भूत चूत लगिले उपाय विचार लगे और हाँ अक इन एडोते इफले आसे कैसा घर भल लगे मोर बहुत मैं गाँव परवेश बहुत भल लगे ये तो मैं अक देखा दीसो अपन लोग गल बागस बागस एल मोर मेकअप लुक तो बहुत सीम्पलक भल लगे सीटर कम कम बोलो तेहला गई थको और बहुत देरिये से सो इतना जा मैं जाम विघर आसे मरणत मानने माइना जी शांति सो भाई एपाक मानने तले जाऊँ आबाद जाम तो गई मिली मैं मरण घर ले डायरेक्ट जा इफले नानी बहि ओ अपना बोतल पानी बोतल तो पेल दिल मैं नानी बहि नानी देखी नपाय बट लारे पानी बोतल तो अपना पेल दिल फार्नास पानी बोतल उठा दियासुन एया मैं इतना आसो जेठाई घरते आसो नानी क्या कब निक कह दबा कह दबा क्या कह दिम दे आज देरिये जा लगे अपना चाहिए ठीक है नानी बहक ना बोला फार्नास आम जाए। सो ये गाइस मोर लुक तो मैं निजक शांति नपाई अहा ना तुम इफे अहक भर ले जाओ इफले जेठाई ओ जेठाई उलियम ना कि अब फोन कर गाली पाई से जेठू बहि जेठू बहि ये घर तो सो गाइज एतिया मैं ब्लॉग तो एक बार मॉर्निंग पर स्टार्ट करूँ अपन लोगे लास्ट ब्लॉग तो साले ने माने लास्ट जो कल मैं मोर जेठाई घर आज मैं थकिल उठिल मैं विचनते आसलो इतना इफे मोर बेग कपत के मन बहि चाकसन माने कल मैं कि कमर कमर कर मोर बेगर ऊपरते बहि और इतना को मरम कर ले मैं एक ना कर इफले तो हम बेग उठिल गुड मर्णिंग एवरी वन आम और जेठाई इफे लगे कम इफे नानी रुटी खा नानी रुटी खा से खाओ इफे कि हेरी आस निकी गैस चौका इफे चौका मैं भल लगे चौका टका बोल और इफे बाघर बागस आस चाह दें भल लगे देखा इफे सक बागस बापरे पै गलो सक फ्रेंड्स बागस तलत मैं बहुत सुंदर लगिले और न आगे मानुबे एने के बागस लगे मेले बहुत इन बटर मारे
সো গাইজ এতিয়া ফার্নাজে মোক মেকআপ কৰি দিব বুলি কৈছে এজনী মেকআপ মই পিঠিলো ড্রেস এয়া এয়া ড্রেস পিঠিলো এয়া কৈছে মেকআপ অলপ কৰিম লাইটকে কৰি লওঁ আৰু সো গাইজ এয়া চকি টকি লৈ আহিছো আৰু মেকআপ কৰিবলৈ ওকে নুলে নুলে আহক নহ'লে মেকআপ কৰি লওঁ তাই মানে মেকআপ শিকি আছে সো গাইজ একচুয়েলি কেছটো হ'ল যে মানে মই ডিব্ৰুগড়ত যেতিয়া আছিলোঁ জেঠাই ঘৰত যেতিয়া আছিলোঁ তো আবাই ক'লে যে শান্তি বিয়াখনো খাবলৈ মাতিছে তো মানে আমাক মোক আৰু আমাক সোনকালে গুচি আহিবলৈ ক'লে সো মানে মই নৰ্মেলি এনেকৈ যাবলৈ কাৰণে ওলাইছিলোঁ বাট ভণ্টিয়ে মোক ক'লে যে মেকআপ লুক এটা দি দিব বুলি সেইটো কাৰণে বহি দিলোঁ আৰু ধুনীয়াকৈ মেকআপ তাই বহুত ধুনীয়া মেকআপ কৰে তাই শিকা তাই প্ৰফেচনেল আৰ্টিষ্টৰ ওচৰত শিকিলেতো বহুত ধুনীয়া পাৰিব বাট নিশিকাকৈ ইউটিউব ভিডিঅ' চাই যে ইমান ধুনীয়া কৰিব পাৰিছে সেইটোতে মানে ভাল লাগিছে আৰু সো সেইকাৰণে মই বহি দিলোঁ আৰু মোৰ মুখখনত মেকআপ এটা কৰি দিয়া বুলি বাট জাৰ্ণি কৰিলে কি হ'ব কি নহ'ব একো গেৰেণ্টি নাছিল ষ্টিল বাছত যাম একো নাই অকণমান বাইক বা স্কুটিত গ'লেহে মানে মেকআপটো বেয়া হৈ যোৱাৰ চান্স থাকে বাট বাছত গ'লে ভালকৈ দৰজা চৰজা লগাই মেলি খিৰিকীখন লগাই মেলি গ'লে তো ইমানকৈ একো এফেক্ট নকৰিব চাগে সো সেইকাৰণে বহি দিলোঁ আৰু এঘণ্টা জাৰ্ণি কৰিবলগীয়া আছিল যদিও মেকআপটো কৰি লৈছোঁ আৰু তাই এতিয়া মোক মানে বিউটি ব্লেণ্ডাৰ দি পুৰা হেৰি কৰি আছে ব্লেণ্ড কৰি আছে ফাউণ্ডেশ্যনখিনি আৰু তাইৰ টেকনিকটো বহুত বেলেগ আছিলে বহুত ভাল লাগিলে টেকনিকটো তাই মানে মানে মই মেকআপ কৰিছোঁ আগত বাট চবৰ টেকনিকবিলাক বেলেগ বেলেগ থাকে আৰু যোনে যেনেকৈ যোন টেকনিক দি ভাল পায় সেনেকৈয়ে কৰিব লাগে মেকআপ এতিয়া মোৰ মানে পুৰা বিউটি ব্লেণ্ডাৰ দি পুৰা মানে হেৰি কৰি দিছে আৰু এটা বস্তু বহুত ভাল লাগিলে যে তাই মোক বেছি বগা কৰি দিয়া নাই মোৰ স্কিন টোনটোৰ লগত একেবাৰে মেকআপটো একেবাৰে মানে মিলাই দিছে আপোনালোকে দেখিব পাইছে চাওকচোন ইমান ধুনীয়াকৈ মিলি গৈছে নহয় মানে মোৰ স্কিন টোনটোৰ লগত যোনটো মোৰ স্কিন টোন হয় সেইটোৰ লগত বহুত ধুনীয়াকৈ মিলি গ'ল তাই মানে বহুত ধুনীয়াকৈ কৰে সেইকাৰণে কি দিছা অ' এম জি সো গাইজ এতিয়া তাই মোৰ গালকেইখন পুৰা পিংক পিংক ষ্ট্ৰবেৰী কৰি দিলে উঠোঁটো লগাই দিছে চিহ্নটো লগাই দিছে চিন হয় একচুৱেলি এইটো আৰু পুৰা গালতো পুৰা একদম ডেপ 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 ডেপকৈ চবফালে ৰঙা কৰি দিছে একদম ষ্ট্ৰবেৰী চিক্স লাইক এণ্ড তাই লিপষ্টিক দি ব্লাছ লগাইছে লিপষ্টিক দি ব্লাছ লগাই ব্লেণ্ডিং কৰিছে বহুত ধুনীয়াই কৰিছে মানে ভাল লাগিছে কিবা এটা এতিয়া তাই অলপ চাগে কালাৰটো ৰিডাকশ্যন কৰিব সেইকাৰণে তাই এতিয়া লগাই দিছে আকৌ কনচিলাৰ নহ'লে ফাউণ্ডেশ্যন হ'ব একচুৱেলি মইতো ইমান ভালকৈ মেকআপবিলাকৰ মেকআপৰ প্ৰডাক্টবিলাকৰ নাম মই ভালকৈ নাজানো মেকআপৰ বিষয়ে মই ইমান বেছি নাজানো অলপ চলপ মানে ইউটিউবৰ ভিডিঅ' বা চাই চাই কেনেকৈ অকণমান শিকিব লাগে শিকিছোঁ আৰু বাট ইমান ভালকৈ নাজানো বাট তাই বহুত জানে যে কোনটো জেগাত কি লগাব লাগে এতিয়া তাই লগাইছে মোক কম্পেক্ট পাউডাৰ আই আণ্ডাৰ আইজ লগাইছে আণ্ডাৰ আইজত কম্পেক্ট পাউডাৰ লগাইছে আৰু তাইৰ টেকনিকটো বহুত ভাল আছিলে সো মানে মই ধুনীয়াকৈ বহি দিছোঁ আৰু মোক দেখিব কাৰণে ইমান ৰঙা বগা লাগিছে বাট সেয়াই আৰু ৰঙা বগা লাগিছে বাট তাই মিলাই দিব আৰু বেছি অভাৰ কৰিলেও ভাল নালাগে মেকআপটো অকণমান নেচাৰেল হ'ব লাগে নেচাৰেল লুক এটা দিব লাগে আৰু মোৰ মুখত আপোনালোকে দাগ দেখিছে নাই ইমান আছে দাগ ইমান আছে পিম্পলছ একচুৱেলি মোৰ পিম্পলছ হ'ল মানে মাজতে মানে পিম্পলছ হ'ল মানে পিম্পলছ যেতিয়া হয় তেতিয়া দাগবিলাক পুৰা থাকিয়ে যায় আৰু এতিয়া মই দৰৱ এটা লগাই আছোঁ ভাল পাইছোঁ অলপ চলপ মানে মোৰ পানীটো চেঞ্জ হ'ল নেকি মই ডিব্ৰুগড়ত যেতিয়া আছিলোঁ তো মোৰ ইমান পিম্পলছ হোৱা নাছিলে বাট যেতিয়া মই ঘৰলৈ গুচি আহিলোঁ ডিব্ৰুগড় পৰা মৰাণলৈ চিফটিং হৈ গ'লোঁ একেবাৰে তো মৰাণত অহাৰ পিছত ইমান পিম্পলছ ওলাবলৈ ধৰিলে মানে মই নিজে ভাবি পোৱা নাই ইমান পিম্পলছ কেলে কেলে হৈছে
বাট এতিয়া অকণমান ডাকবিলাক গৈছে আৰু বহুত মাজতে পিম্পলছ হৈ গৈছিলে আৰু মানে মই এতিয়া স্কিন কেয়াৰ লৈ অকণমান চকমান ৰিডাকশ্যন হৈছে এতিয়া এখন কাপোৰ দি ধুনীয়াকৈ মানে মোক মানে ব্লেণ্ড কৰি দিছে আৰু অ' ৱাও লুক এট দ্য কভাৰেজ ইমান ধুনীয়া লাইট কভাৰেজ এটা হ'ল মানে দিনৰ কাৰণে পাৰফেক্ট মেকআপ মানে গুড লাভ লাভ আউট আইডিয়া চ' গাইজ এতিয়া তাই মোক কণ্ট্ৰৰিং কৰিছে কণ্ট্ৰৰিং একদম পূৰা আপাৰ ছিক্স এণ্ড লৱাৰ ছিক্সৰ তলত কৰিছে মানে জলাইন জলাইন আৰু ছিক্সৰ তলত অলমষ্ট গাইজ হৈ গৈছে আৰু মোৰ লাইট মেকআপ চ' এয়া এতিয়া ব্লাছ লগাই আছে অলপ চলপ ব্লাছ লগাই মেলি কৰি আছে আৰু তাই কি যে কৰিছে মই নিজে ধৰিব পৰা নাই দিনত ইমান বেছি মেকআপ কৰিলেও ভাল নালাগে বাট ষ্টিল কৰি দিছে আৰু কৰি লৈছোঁ আৰু যেনেকৈ কৰি দিছে এতিয়া আপুনি চাওক ইমান ধুনীয়া টোনটো ইমান মেচিং কৰি গৈছে অলপ হ'লেও এতিয়া তাই কাটিং দিছে মোক পাউডাৰ দি ছিক্সত তলত জ্বলাই আৰু এইটো ষ্টাইল দি মই ফাৰ্ষ্ট টাইম চাগে মেকআপ কৰিছোঁ আৰু মানে বহুত ধুনীয়াকৈ ব্লেণ্ডিং হৈ যায় পিছতকৈ চ' এতিয়া লৱাৰ আইত আকৌ মোক কাটিং পাউডাৰ লগাই দিলে এইফালে আমা আহি গ'ল কাপোৰ চাপোৰ লৈ মেলি ওলাবলৈ মই এইটো ব্লগ কৰি আছোঁ গমেই নাপায় বাট মাজে মাজে মই লেকচাৰো মাৰি আছোঁ মানে ঘৰ যাম আৰু আমাৰ মই সেইটো কাৰণে আৰু এতিয়া মোক ভণ্টিয়ে চাগে আই শ্বেড' কৰিব য়েছ আই শ্বেড' কৰিব ল'লে আৰু লগালে আৰু কিবা এটা কোনটো কালাৰ লগাইছে তাইহে জানে আৰু দেই এইফালে দিলে মোক এটা চকু হৈ গ'ল মানে মানে এটা চকু পূৰা ধুনীয়াকৈ হেৰি কৰা হৈ গ'ল ব্লেণ্ডিং কৰা হৈ গ'ল ব্লেণ্ডিং কৰি আছে আৰু এতিয়া আৰু মই এইফালে লেকচাৰ মাৰি আছোঁ আমাৰ আৰু জেঠাইৰ লগত আৰু মাজে মাজে তাই কৰি আছে আৰু কি কৰিছে তাইহে জানিছে আৰু বাট ৰিজাল্টো বহুত ভাল আছিলে এতিয়া তাই লৱাৰ লাইনত মোৰ আই লাইনত ব্লেণ্ডিং দি আছে এতিয়া আম্মা আহিলে টিকনি বান্ধিবলৈ ওলাব লৈছে আৰু এইফালে মোক লগাই দিছে চিমাৰী আই শ্বেড' আই শ্বেড' লগাই দিছে অলপ চলপ আৰু লাইট লাইটকৈ কেলৈ মই তাইক ক'লোঁ যে দিনৰ মেকআপ হয় সেইটো কাৰণে বেছি হেভি নকৰিবা একদম লাইটকৈ কৰিবা যে চিম্পল লাগক আৰু মানে নহ'লে বাছত গ'লে বেছি অ'ভাৰ অ'ভাৰ লাগিব চ' সেইটো কাৰণে তাই ইনাৰ কৰ্ণাৰটো লগালে ধুনীয়াকৈ এণ্ড ইট লুকছ গুড অন মি আৰু এইফালে মোৰ আমা আকৌ আহি গ'ল চাগে ৰাবাৰ বিচাৰিবলৈ আহিলে মোক ইমান ডিষ্টাৰ্ব দি আছে নহয় মই মেকআপ কৰি আছোঁ এইটো ক'ত আছে সেইটো ক'ত আছে মোক সুধি আছে আৰে নিজৰ বস্তুকেইটা নিজে লৈ আহিব লাগে ন আলহী ঘৰত আৰু মোৰ যে কেতিয়া হ'ব মেকআপ মোৰ মন লাগি গৈছে বহি বহি অকলে অকলে কি যে কৰোঁ মই ইমান ইমান টাইম লগাইছে তাই কৰিবলৈ কাৰণে মই সেইকাৰণে চেক কৰি আছোঁ মাজে মাজে এতিয়া আইলাইনাৰ লগাব তাই লগাই আছে আইলাইনাৰ আৰু আইলাইনাৰ ৱাজ পাৰফেক্ট মানে মই যেনেকৈ উইং শ্বেপ দি বনাওঁ তাইও সেনেকৈয়ে বনাইছিলে এণ্ড তাইৰ হাতখন বহুত স্মুথ আছিলে বহুত মানে বহুত ধুনীয়াকৈ লগাই দিলে এয়া মই এতিয়া এটা চকুৰ আইলাইনাৰ কমপ্লিট অলমষ্ট কমপ্লিট আৰু তাই এতিয়া লগাই দিব এইটো চকুত লগাই দিব ধুনীয়াকৈ আৰু আই ট্ৰাষ্ট ভিডিঅ'টো বেছি দীঘল হৈছে আপোনালোকে আমনি পাইছে চাগে বাট ষ্টিল উপায় নাই মই ৱাচ আৱাৰ গেইন কৰিবলৈ কাৰণে মই বেছি দীঘল কৰিছোঁ ভিডিঅ'টো একো নহয় আপোনালোকে যদি চাব পাৰে চাই দিব হ'ল ভিডিঅ' আৰু যদি চাবলৈ ব'ৰ লাগিছে দেন ইউ কেন স্কিপ ইট তো আপোনালোকে অকণমান চালেও একো প্ৰব্লেম নাই একো নাই মই মানে একচুৱেলি ৱাচ আৱাৰ গেইন কৰিবলৈ কাৰণে দীঘল ভিডিঅ' বনাইছোঁ 28 মিনিটছ ৰাইট 28 নহ'লেও 25 মিনিটছ মানৰ কৰিম বুলি ভাবিলোঁ সেইকাৰণে দীঘল কৰি দিছোঁ আৰু মেক্সিমাম বস্তু দি দিছোঁ যিহেতু মই ইমান দীঘল ইমান শ্বুটিং কৰিলোঁ যদিয়ে মানে
অনেষ্টলি ক'বলৈ গ'লে মোৰে আমনি লাগিছে এডিটিং কৰোঁতে, বাট উপায় নাই, কি কৰিব, মানে ৱাচ আৱাৰ গেইন হোৱাৰ কাৰণে মই দীঘল ভিডিঅ' বনাবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু 25-30 মিনিটছ ভিতৰত দিবলৈ চেষ্টা কৰিছোঁ আৰু, তেতিয়া মানে অলপ হ'লেও ৱাচ আৱাৰ গেইন হ'ব। এণ্ড যোনে যোনে ইউটিউবত আছে আপোনালোকে গম পায় যে ইউটিউবৰ পলিচিখিনি কি কি হয়, তো সেইটো ক্ৰাইটেৰিয়া চাই মেলিয়ে মই ইমান দীঘল ভিডিঅ' বনাইছোঁ। প্লিজ আপোনালোকে ব'ৰ নহ'ব, আপোনালোকে যদি মেকআপটো এনজয় কৰিছে প্লিজ এনজয় কৰক, আৰু যদি আপোনালোকে ব'ৰ লাগিছে চাই দেন ইউ কেন স্কিপ ইট, একো নাই। আৰু এইফালে মোক তাই এতিয়া লগাইছে আইলাইনাৰ ওপৰত স্পাৰ্কলিং, আমাৰ এইফালে চেঞ্জ কৰি হ'ল ক্ৰীম লগাই আছে, পিছফালে ক্ৰীম চিম লগাই ওলাই আছে আৰু, আৰু মই লেকচাৰ মাৰি মাৰি মেকআপ কৰি আছোঁ। এতিয়া মোক লগাব হোৱাইট কালাৰ আইলাইনাৰ, আণ্ডাৰ আইলাইনাৰ ইয়া, এইটো বস্তু ভাল লাগিলে এইটো ল'ব লাগিব দেই, কিনিবলৈ লাগিব আণ্ডাৰ আইলাইনাৰ, এণ্ড মানে পুৰা হোৱাইট কালাৰ হৈ গৈছে। অ' ৱাও, এতিয়া তাই মোক আইলাইনাৰ কাৰ্ল কৰি দিছে, এইটো বস্তু বহুত ভাল লাগে। এণ্ড মেকআপ আৰ্টিষ্টবিলাকৰ ওচৰত থাকেই এইবিলাক সঁজুলি, বাট মইহে লোৱা নাই, ল'ব লাগিব আৰু। এণ্ড বেছি দামো নহয় বাৰু, বাট এই ল'বলৈ দৰকাৰ পৰা নাই, একচুৱেলি মাস্কাৰা দিয়ে হৈ যায় সেইটো কাৰণে। এতিয়া মোক লগাইছে মাস্কাৰা, এণ্ড গাইজ মানে মই মেকআপৰ শ্বপিং কৰিব লাগিব, শ্বপিং কৰিব লাগিব মানে এতিয়া মোৰ কেইবাখনো বিয়া আহি আছে, স্পেচিয়েলি মোৰ বা মোৰ জেঠাই ছোৱালী বিয়া আহি আছে, তাই বিয়া ডেট লোৱা নাই, মষ্ট প্ৰবেবলি জানুৱাৰী নহ'লে ফেব্ৰুৱাৰী মাহতে হ'ব। চ' মানে ড্ৰেছ কি কি পিন্ধিম সেইটো কাৰণেতো ব্লগ বনামেই, এণ্ড মেকআপ প্ৰডাক্টছ কি কি ল'ম, কি কি শ্বপিং কৰিম সেইখিনি ওপৰতো ভিডিঅ' বনাম, আপোনালোকে চাই থাকিব। আৰু মই নাজানো বাট ব্লগিং মানে মই বিয়া চিয়া খাই মেলিয়ে বেছিকৈ ব্লগ দি ফুৰিছোঁ, একচুৱেলি মানে বিয়া হৈ গ'ল এটা এনজয় মুভমেণ্ট, আৰু ইয়াত মানে ছোৱালীবিলাকে হাজি কাচি ওলোৱা হয়, মেকআপ কৰা হয়, ভালকৈ ড্ৰেছ আপ কৰা হয়, সেইটো কাৰণে মানে ইয়াৰ ওপৰতে ব্লগ বনাই গৈছোঁ এতিয়া বৰ্তমান। আৰু মানে মই যিকোনো টপিক, ইণ্টাৰেষ্টিং টপিক পালে ব্লগ বনাই যাম, মানে যেনেকৈ পাৰিলেও ব্লগ কৰি যাম, যিকোনো মই ক'ৰবাত ফুৰিবলৈ গৈছোঁ খাবলৈ, বাট মই নাজানো বাট ডেইলি ঘৰত থকা ভিডিঅ' যেনেকৈ কি বনাইছোঁ, ভাত খাবলৈ কি খাইছোঁ, সেনেকুৱাবিলাক মানে মোৰ মানে মই ইমান ইণ্টাৰেষ্টেড নহয়, ইমান ভাল নালাগে, বাট উপায় নাই চাগে, এতিয়া সেনেকুৱা ভিডিঅ'বিলাকো মেক্সিমাম চলে, মানুহৰ লাইফত কি চলি আছে, মানুহৰ ঘৰ কেনেকুৱা, ক'ত কি চলি আছে, সেনেকুৱা ভিডিঅ'বিলাক মেক্সিমাম চলে। চ' ভাবিছোঁ যে সেনেকুৱা ভিডিঅ' বনাম চাগে মই মষ্ট প্ৰবেবলি, আৰু অলপ মেণ্টেলি প্ৰিপেয়াৰ্ড হৈছোঁ ঘৰৰ ব্লগছ কিছুমান বনাবলৈ কাৰণে, যেনেকৈ এটা হোম টৰে দিলোঁ যেনিবা এটা মানে কুকিং ভিডিঅ' বনাম, মই কুকিং কৰিব নাজানো, মই ভাত চাত বনাবলৈ ইমানকৈ নাজানো, সেইটো কাৰণে মই কুক ভিডিঅ' বনোৱা নাই, বাট মানে মই লাহেকৈ শিকিম আৰু, তেতিয়া মানে ভাল ভাল ডিছ বনাম, তেতিয়া ভিডিঅ' দিম কুকিং কৰি মেলি, এণ্ড অল টাইপৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। এবাৰ মানে নিজৰ ঘৰটো হোম টৰ ব্লগ এটা বনাই ল'ম, ব্লগটো বনোৱাৰ পিছত মানে মই কুকিঙৰ পৰা লৈ মেলি যিমান যি আছে চব দেখাই দিম, একো চিন্তা কৰিবলগীয়া নাই, বাট অকণমান মানে ঘৰটো মানে কিছুমান বস্তু দি অৰ্গেনাইজ কৰি আছোঁ মানে আমি মানে কেইবাটাও ৰুম শ্বিফটিং কৰা হ'ল, সেইটো কাৰণে মানে ভালকৈ ষ্টেবল নাই হোৱাৰ কাৰণে মই হোম টৰ ভিডিঅ' বা ঘৰৰ এনেকুৱা একো ব্লগ বনোৱা নাই, বাট দুটামান ব্লগ বনালোঁ আপোনালোকে দেখিব পালে। এতিয়া মোক ভণ্টিয়ে লগাইছে লিপষ্টিক, আপোনালোকে দেখিবলৈ পাইছে ইমান ধুনীয়াকৈ লিপষ্টিকটো লগাইছে তাই, টোনটো মানে বহুত ধুনীয়া হৈছে, লাইক পিংক শ্বেড টাইপৰ দিছে তাই। এইফালে মই এতিয়া ব্লেণ্ডিং কৰি আছোঁ, মানে অলমষ্ট মোৰ মেকআপ লুকটো কমপ্লিট হৈ গৈছে, তাই এতিয়া মোৰ হেয়াৰ ষ্টাইল বনাব চাগে, এয়া অলমষ্ট মানে হৈ গ'ল আৰু, এতিয়া তাই ব্লেণ্ড কৰি আছে, কালাৰটো ৰিডাকশ্যন কৰি দিছে অকণমান, পিছতকৈ মানে ধুনীয়াকৈ ব্লেণ্ডিং হৈ যায়, আৰু মেট হয় লিপষ্টিকটো যোনটো লগাইছে, মেট লিপষ্টিক লগাইছে, সেইটোৱে আৰু। আৰু বাকী ঘৰৰ ভিডিঅ' ব্লগো বনাম, চাই থাকিব। এতিয়া বৰ্তমানলৈকে মানে মই মেকআপ ফুড চেলেঞ্জ নাই কৰা এতিয়ালৈকে, ফুড মানে ৰেষ্টুৰেণ্ট ব্লগছ, মেৰিজ ব্লগছ, মানে এইবিলাক কিবা কিবি টপিকৰে বনাই দি গৈ আছোঁ, বাট এতিয়া মানে ভাবিছোঁ যে চব টাইপৰ ব্লগে বনাম। এতিয়া মোৰ ভণ্টিয়ে মোক কৰি আছে হেয়াৰ কম্বিং, মানে মোৰ ইমান চুলি সৰিছে নহয়, মানে তেল দুটামান ইউজ কৰিছোঁ ভালেই হয়, বাট
ষ্টিল মানে চুলি সৰিছে নাজানো, এইটো ছিজনত চাগে বহুত চুলি সৰে। আৰু বহুত দিন হ'ল মই স্পা নাই কৰা, বাট মানে স্পা এটা কৰিব লাগিছিলে, স্পা কৰিব লাগিছিলে নহ'লে কেৰাটিন ট্ৰিটমেণ্ট কৰিবলৈ লাগিছিলে, কৰিম চাগে। মানে মই ভাবিছোঁ যে মোৰ বা বিয়া আহি আছে, বা বিয়া আগতে কৰিম, কৰিলে কেৰাটিন ট্ৰিটমেণ্টো কৰিব পাৰোঁ, চাই লওঁ। বাট মানে আই ডোণ্ট ৱান্ট টু, মানে কেমিকেল ট্ৰিটমেণ্ট মোৰ একো কৰিবলৈ মন নাই, যেনেকৈ স্মুথনিং বা ষ্ট্ৰেটনিং বা কেৰাটিন ট্ৰিটমেণ্ট একোৱে মোৰ কৰিবলৈ মন নাই। লাগিলে মই স্পাটো কৰি ল'ম, সেইটো আপুনি কৰি দিব পাৰে। বাট কেৰাটিন ট্ৰিটমেণ্ট কৰাৰ পিছতো মানে দেখোঁ যে প্ৰায় মানে চুলিখিনি বহুত ডেমেজ হৈ যায়, ওৱান ইয়েৰলৈকে ভাল হৈ থাকে, বাট পিছতকৈ মানে চুলিখিনি প্ৰায় ডেমেজ হোৱাই দেখ প্ৰায় মানে সেনেকুৱাই দেখিছোঁ। আৰু এতিয়া মোৰ মানে পুৰা নেচাৰেল হৈ আছে হেয়াৰখিনি, অলপ সৰিছে, বাট মানে অকণমান কালাৰ চালাৰ কৰিছোঁ কাৰণে সৰিব পাৰে নাজানো, বাট মানে নেচাৰেল ষ্টেটত আছে। মই এইটো ষ্টেটতে থ'বলৈ মন আছে, সেইটো কাৰণে মই এনেকৈ থৈছোঁ। একো মানে মই এবাৰে মানে চুলিখিনি ষ্ট্ৰেটনিং কৰিছিলোঁ। মই একচুৱেলি চাগে ছেকেণ্ড নহ'লে থাৰ্ড ছেমিষ্টাৰত আছিলোঁ, পাৰ্মানেণ্ট হেয়াৰ ষ্ট্ৰেট কৰিছিলোঁ মই। ইয়াত আপোনাক মানে এবাৰে মই হেয়াৰ ষ্ট্ৰেটনিং কৰিছিলোঁ, বাট তেতিয়া মানে এবছৰমান বহুত ধুনীয়া হৈ আছিলে, তাৰপিছত আকৌ মোৰ হেয়াৰটো ডেমেজ হ'ব ধৰিলে। বাট এতিয়ালৈকে সেইখিনি হেয়াৰ কাটি চাগে শেষেই হ'ল, শেষ হ'ল। এতিয়া মানে চুলিখিনি বহুত ধুনীয়াকৈ দীঘল হৈ গৈ আছে আৰু নেচাৰেলি হৈ গৈ আছে। তেল আৰু শ্বেম্পু এইকেইটা ইউজ কৰি আছোঁ, শ্বেম্পু এণ্ড তেল, শ্বেম্পু অইল। আৰু কেতিয়াবা পাৰিলে মানে অকণমান দৈ দিয়ে চুলিখিনি স্পা কৰি লওঁ, নহ'লে কিবাকিবি হোম মেড ৰেমিডিজ দি স্পা কৰোঁ, আগতে কৰিছিলোঁ কিবাকিবি দি। বাট মই এতিয়া ভাবিছোঁ যে মই আপোনালোকক এটা কেনেকৈ মই হেয়াৰ কেয়াৰ কৰোঁ সেইটো মই ওপৰত ভিডিঅ' বনাই দিম, আপোনালোকে দেখিবলৈ পাব। বাট এতিয়া চুলিখিনি ষ্টেটটো ভালেই আছে, বাট অকণমান সৰিছে, বাট একো নাই, সৰাটো ভাল হৈ যাব। এইটো মানে আপোনাৰ এটা মানে এনেকুৱা নিচিনা হয় যে ছিজন ওপৰত কথা, ঠাণ্ডা দিনত চুলিটো সৰেই, ঠাণ্ডা দিনত বহুত চুলি সৰে আৰু আপুনি এইটো কণ্ট্ৰল কৰিব নোৱাৰি। মানে অকণমান খোৱা বোৱাটো ভাল কৰিলে ভাল, হেল্ডি থ'লে ভাল, আৰু প্ৰডাক্ট কি কি লগাইছে সেইখিনি অলপ চালে ভাল। বাট হেয়াৰ ফল ইজ নেচাৰেল, মানে সেইটো কাৰণে মই ইমান হেৰি কৰা নাই। মোৰ আইতাই কয় গছৰ পাত কেনেকৈ সৰে, আকৌতো গুজিয়ে যায়। আৰু মোৰ পেহীয়ে কয় যে চুলিখিনি হ'ল নিজৰ খেতি, নিজৰ খেতি যিমান টাইমলৈকেও কৰিব পাৰি। চ' সেইকাৰণে মই ইমান মানে টেনশ্যন লোৱা নাই, নিজৰ খেতি যদি আছে ভাল মানে হৈ যাব, কাটিলেও মানে একো হেৰি নহয় যে আকৌ গ্ৰ' হৈ যাব। বাট এইটো এতিয়া ঠিক অলপ চলপ ঠিক ষ্টেটতে আছে। আপোনালোকক লাষ্ট ভিডিঅ'টো দেখা, তাত আপোনালোকে দেখিব পালে যে ভণ্টিৰ চুলিখিনি ইমান দাঁত, ইমান হেৰি, তাইৰো মানে এতিয়া তাইও কাটি দিলে আৰু মোৰ চুলিখিনি এতিয়া তাই এনেকৈ বেনি কাঠি আছে আৰু ফুলাই দিছে। দেই মোৰ বেনিডাল ইমান শকত নহয় বাৰু, এনেকৈ মাজে মাজে ফুলাই দিছে, সেইটো কাৰণে ইমান এনেকুৱা শকত শকত লাগিছে। বাট চাগে মোৰ এডাল বেনিহে গোটেইখিনি চুলিলৈহে ইমানখিনি এডাল বেনি হ'ব, ইমান শকত হ'ব চাগে। বাট তাই ফুলাই দিছে কাৰণে শকত লাগিছে, বাট ষ্টিল আৰু ঠিকেই আছে, একো প্ৰব্লেম নাই। মানে মই হেয়াৰ ষ্টাইল চুলি সৰে আৰু চুলি ছিঙে কাৰণে মই বেছি হেয়াৰ ষ্টাইল নকৰোঁ, বাট এতিয়া কৰিছোঁ আৰু বহুত দিনৰ মূৰত হেয়াৰ ষ্টাইল কৰিছোঁ কাৰণে কৰিব দিছোঁ। বাট মানে কোনোবা যদি মই চুলি ধৰে ন, বহুত মানে মূৰটো বিষায় আৰু বহুত নোৱাৰোঁ, মানে মই কাকো চুলি ধৰিব দিবই নোৱাৰোঁ। এতিয়া মই এইফালে বনাই লৈছোঁ মুস্তাছ। চ' গাইজ, এতিয়া তাই আৰুডাল পিনি কাটিব ইফালে, এইটো ছাইডত মানে এইফালে প্ৰচেচিঙত আছে এতিয়া বৰ্তমান।
This is the look, guys. So, guys, finally the wait is over. Iman time or murad muk ready kora hoi gul. Eya hoi gul muk complete hairstyle tu. Eto khupa banhi dile tai. Sao, iman dhuniya ke banhi dile. Aro suli tuli curl kora idle pura. Efile suli curl kori dile. Aro khupa style tu bohut dhuniya lagi se. Bohut dhuniya lagi se eto. Mane, beni kati rifle neke. Bhal lagi se no. আৰু মানে বহুত দীঘল হ'ল ভিডিঅ'টো মই গম পাইছোঁ বাট আপোনালোকে যদি লাষ্টলৈকে চালে থেংক ইউ ভেৰি মাছ আৰু এবাৰ দেখাই দিছোঁ ভালকৈ হেয়াৰ ষ্টাইলটো এইটো চাওক হেয়াৰ কালাৰ কৰা আছে হাইলাইট কৰা আছে মাজে মাজে বাট তাই ভিডিঅ'টো ইমান ভালকৈ কৰিব পৰা নাই সৰু ছোৱালী ইফালে ইফালে কৰি দিছে বাট ষ্টিল ইটছ অ'কে বাট মানে হেয়াৰ ষ্টাইল বহুত ধুনীয়া কৰিছে সেইটোকে ক'ম আৰু মই কিন্তু ক'ম এয়া চাওক ইমান ধুনীয়া লাগিছে আৰু তাই জিগজেগকৈ মানে সিহঁতৰ ফালিলে এয়া হৈ গ'ল মোৰ হেয়াৰ ষ্টাইল চ' এতিয়া ঘৰলৈ যাম চ' গাইছ আমি ওলাই গ'লো আৰু এইটো হৈ গ'ল মোৰ লুকটো এয়া ষ্টেচনত এয়া মোৰ মেকআপ কৰি দিছিলে ভণ্টি এইফালে এইফালে আৰু ৰেলৱে লাইন আছে যাওঁ So guys, আপোনালোকে যদি লাষ্টলৈকে ভিডিঅ'টো চালে ভেৰি ভেৰি থেংকফুল এণ্ড চি ইউ ইন দ্য নেক্সট ব্লগ বাই বাই